এটা বিশেষ খবর লৈ আহিছো। এখন মুসলমান গাঁৱে সম্প্ৰীতি নিদৰ্শন দাঙি ধৰিছে, কিয়নো হিন্দু যুৱতীৰ বিবাহৰ বাবে দোকানে দোকানে চান্দা তুলিছে একাংশ মুসলমান যুৱকে, আৰু সেই একমাত্ৰ হিন্দু পৰিয়ালটোক গাঁওখনত থকা হিন্দু পৰিয়ালটোক সহায়ৰ বাবে প্ৰতিটো মুসলমান পৰিয়াল আগুৱাই আহিছে। আৰু হিন্দু যুৱতীৰ বিবাহৰ বাবে কেৱল চান্দাই নহয়, হিন্দু পৰিয়ালটোক দান বৰঙণি আগবঢ়াইছে মুসলমান সমাজে। এই মুহূৰ্তে খবৰ জনাইছো, কিন্তু এইখন অসমতে এই ঘটনা সংঘটিত হৈছে, হিন্দু যুৱতীৰ বিবাহৰ বাবে দোকানে দোকানে চান্দা মুসলমানৰ। সম্প্ৰীতিৰ অনন্য নিদৰ্শন এইবাৰ মুসলমান সমাজে দাঙি ধৰিছে। বিবাহৰ সমস্ত খৰচৰ দায়িত্ব ললে মুসলমান সমাজে, আৰু হিন্দু যুৱতীগৰাকীৰ বিবাহৰ সমস্ত খৰচ বহন কৰিব মুসলমান সমাজে। আৰু ইতিমধ্যে আনুষ্ঠানিকভাৱে সেই কথা স্বীকাৰ কৰিছে, হিন্দু পৰিয়ালটোক সহায় কৰি মুসলমান যুৱকে দাঙি ধৰিছে সম্প্ৰীতিৰ অনন্য নিদৰ্শন। কামৰূপ জিলাৰ নগৰবেৰা টোপামাৰীত মুসলমান সমাজৰ মানৱতা দেখিবলৈ পোৱা গৈছে। মানৱতাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে মুসলমান গাঁওখনে। আৰু বৃহত্তৰ টোপামাৰী অঞ্চলত একাংশ মুসলমান পৰিয়ালৰ মাজত এটা মাত্ৰ হিন্দু পৰিয়াল। বাবুল হৰিজন নামৰ দৰিদ্ৰ লোকজনৰ কন্যাৰ বিবাহ পাতিব মুসলমান যুৱকে। বৃহত্তৰ টোপামাৰী অঞ্চলত একমাত্ৰ হিন্দু পৰিয়ালটো হৈছে বাবুল হৰিজনৰ পৰিয়াল। কেৱল চান্দাই নহয়, হিন্দু পৰিয়ালটোক বিভিন্ন সা সামগ্ৰী যোগান ধৰিছে মুসলমান যুৱকে। মুসলমান সমাজে হিন্দু পৰিয়ালটোক বিভিন্ন সা সামগ্ৰী যোগান ধৰিছে। 7 ফেব্ৰুৱাৰীত হ'বলগীয়া বিবাহৰ সকলো দায়িত্ব পালন কৰিব মুসলমানসকলে। আৰু এই মুহূৰ্তৰ এক বিশেষ খবৰ জনাই আছো, কিয়নো নগৰপেৰাৰ টোপামাৰী অঞ্চলৰ মুসলমান সমাজে, বৃহত্তৰ মুসলমান অঞ্চলটোৱে এক বিশেষ নিদৰ্শন দাঙি ধৰিছে। এনেদৰে দোকানে দোকানে মুসলমান যুৱকসকলে চান্দা তুলিছে, দান বৰঙণি তুলি হিন্দু যুৱতীক বিবাহৰ বাবে হিন্দু পৰিয়ালটোক সহায় কৰিছে। কিন্তু দৰিদ্ৰ বাবুল হৰিজনৰ যি 7 ফেব্ৰুৱাৰীত হ'বলগীয়া কন্যাৰ বিবাহ, সেই বিবাহৰ বাবে আৰ্থিক অনাটনে দেখা দিছে, আৰু সেই একমাত্ৰ হিন্দু পৰিয়ালটোক সহায়ৰ বাবে আগবাঢ়ি আহিছে কেৱল মুসলমানসকল। আৰু এনেদৰে দোকানে দোকানে যি দান বৰঙণি দিয়ে, সেই দান বৰঙণি সংগ্ৰহ কৰিছে মুসলমান যুৱকসকলে। সঁচাকৈ এইখন অসমতে সম্প্ৰীতিৰ অনন্য নিদৰ্শন দেখিবলৈ পোৱা গৈছে, কিয়নো এগৰাকী হিন্দু যুৱতীৰ বিবাহৰ বাবে এনেদৰে আগুৱাই আহিছে মুসলমানসকল। আৰু এই মুসলমান লোকসকলে দাঙি ধৰিছে যে হিন্দু মুসলমান বুলি কোনো অৰ্থ নাই, মানৱতাই একমাত্ৰ সমল, মানৱতাই উৎকৃষ্ট, মানৱতাৰ নিদৰ্শন এনেদৰে দাঙি ধৰা দেখিবলৈ পোৱা গৈছে। কিন্তু সেই বৃহত্তৰ অঞ্চলৰ প্ৰতিখন দোকানত গৈ হিন্দু যুৱতীৰ বিবাহৰ বাবে দান বৰঙণি তুলিছে এইসকল মুছলমান যুৱকে। আৰু কেৱল দান বৰঙণি নহয়, হিন্দু পৰিয়ালটোক বিভিন্ন চাউল ধানৰ লগতে বিভিন্ন সামগ্ৰী যোগান ধৰিছে মুছলমান পৰিয়ালে। আৰু তাৰ পাছতে হিন্দু পৰিয়ালটো উৎফুল্লিত হৈ পৰিছে, মানৱতাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰা দেখিবলৈ পোৱা গৈছে টোপামাৰী বৃহত্তৰ অঞ্চলৰ ৰাইজে। আৰু আপোনালোকে সেই দৃশ্যাংশ দেখিবলৈ পাইছে, প্ৰতিখন দোকানে দোকানে এনেদৰে চান্দা তুলিছে, যি দান বৰঙণি দিয়ে সেই দান বৰঙণি সংগ্ৰহ কৰি হিন্দু পৰিয়ালটোক যোগান ধৰিব এইসকল মুছলমান যুৱকে। আৰু হিন্দু পৰিয়ালটোক সহায় কৰিবৰ বাবে মুছলমান সমাজ এনেদৰে আগুৱাই অহা দেখিবলৈ পোৱা গৈছে। আৰু সম্প্ৰীতিৰ এক অনন্য নিদৰ্শন দাঙি ধৰিছে, এগৰাকী দৰিদ্ৰ হিন্দু পৰিয়ালৰ কন্যাৰ বিবাহৰ সমস্ত খৰচৰ দায়িত্ব লৈছে এইসকল মুছলমান লোকে। আৰু হিন্দু যুৱতীৰ বিবাহৰ বাবে এনেদৰে দোকানে দোকানে চান্দা তুলিছে মুছলমান লোকসকলে। নগৰবাৰী টোপামাৰী একাংশ মুছলমান যুৱকে এনেদৰে সম্প্ৰীতিৰ বিৰল নিদৰ্শন দাঙি ধৰিছে। কামৰূপ জিলাৰ নগৰপেৰাৰ বৃহত্তৰ টোপামাৰী অঞ্চলত 100% সংখ্যালঘু বসতি অঞ্চল, আৰু এই অঞ্চলটোত হাজাৰ হাজাৰ ইছলাম ধৰ্মাৱলম্বী পৰিয়ালৰ মাজত একমাত্ৰ হিন্দু পৰিয়াল। আৰু যুগে যুগে এই লোকসকলে শান্তি সম্প্ৰীতিৰে বসবাস কৰি আহিছে। আৰু এইবাৰ যিহেতু 7 ফেব্ৰুৱাৰীত হ'বলগীয়া বিবাহ বাবুল হৰিজনৰ কন্যাৰ, আৰু আৰ্থিক অনাটনে যিহেতু দেখা দিছে দৰিদ্ৰ পৰিয়ালৰ কন্যা বাবুল হৰিজন এক দৰিদ্ৰ লোক, আৰু সেই লোকজনক সহায়ৰ বাবে, বিবাহত সহায়ৰ বাবে এনেদৰে দোকানে দোকানে দান বৰঙণি সংগ্ৰহ কৰিছে এইসকল ইছলাম ধৰ্মী লোকে। আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে, সেই মন্তব্য শুনো। মুছলমান মানুহবিলাকে, মই একলা হিন্দু মানুহ ইয়াত আছোঁ, কিন্তু বহুত সহায় কৰিছে মোৰ শুনিমেথেন চাইমেথেন আনন্দ লাগিছে। পইচা পাতি বহুত দিছে, চাউলো দিছে 3-4 বেগমান। কিন্তু মই এটা কথা ভাবি চাইছোঁ, মোক ইমান মৰম কৰে এওঁলোকে মানুহবিলাক, নিজৰ
চলিতকে বেশি মরম করে মোক নিজের জাতি যেটা জাতিভেদর কোনো কথা নাই কিন্তু মই সরুর পৰা আয়াতৰ কলাত মানুহ হৈছোঁ এটা হিন্দু মানুহ হৈ কিন্তু ইয়াৰ লগত মিলি চিলি চলি আছো আমি আমাৰ লগত কোনো হাই কেচাল নাই মই তো ছোৱালী টিকিয়া দিব পাৰিম ইয়াৰ লগত অলপ কালেকশ্যন কৰি দিছে পুৰা দায়িত্ব দিছে চাউলো দিছে আৰু পইচাও দিছে টকা লাগিলে দিব আৰু কৈছে ইয়ালোকে আৰু বন্ধু পাৰ্টনাৰ বহুত আছে মাষ্টৰ প্ৰফেচাৰ এইবিলাক লাগে ধৰা নাই আৰু সকলোৱে সহায় কৰি আছে হয় সবে সহায় কৰি আছে দুখীয়া বুলি আপোনাৰ ছোৱালী কি কি পঢ়ি আছে বিয়া বিয়ে পাছ কৰি আছে আমাৰ ইয়াত একমাত্ৰ মানে হৰিজন বাবুল হৰিজন হিন্দু পৰিয়াল এজন এটা থাকে জন্মলগ্নৰ পৰা আমি এক পাই আহিছোঁ আৰু আমাৰ লগত একেবাৰে ভাই ভাই হিচাপে থাকি আছে আজি গোটেই অসমত বা ভারতবর্ষত সাম্প্রদায়িকতার যে একটা বীজ রাজনৈতিক পাখা খেল চলি আছে তার মাজতো আজি একমাত্র একটা পরিয়াল আমি এই অঞ্চলের রাইজে মিলিজুলি আমি রাখি আছো ইহতো আমার লগত ভাই ভাই হিসেবে থাকি আছে কোনো ভেদাভেদ নাই আর আজির উপলক্ষটো হল যে তেখেতর ছোৱালী বিয়ে পাস করেছে বিয়া দিবলগা হয়েছে আজি আমি গোটেই এলাকার মানুষে ব্যবসায়ী হোক দোকানী হোক বা যেখানে সার্ভিস হোল্ডার মানুষ আছে সবে মিলি সামর্থ্য অনুযায়ী যেখানে পারো তেখেতর ছোৱালী বিয়া দিয়ার ক্ষেত্রে যে খরচ হয় আমি বহন করার কারণে আমি দায়িত্ব লৈছো আমি যেখানে পারো সহায় সহযোগিতা আগবঢ়াই আর আপনাদের মন্তব্য শুনিলে এনেদরে একাংশ ইসলাম ধর্মী লোক ওলাই অহা দেখবলে পাওয়া গেছে আর বাবুল হরিজনক সহায় করিবার বাবে একমাত্র হিন্দু পরিয়ালটুক সহায় করিবার বাবে বৃহত্তর অঞ্চলের রাইজ ওলাই আছে আর সমগ্র রাজ্যতে সম্প্রীতির নিদর্শন দেখবলে পাওয়া গেছে এই ঘটনায় সমগ্র রাজ্য জুড়ি চর্চা লাভ করেছে কিন্তু অসহায় বাবুল হরিজন কেনেকৈ কন্যার বিবাহর যোগাড় করব তার বাবে দুশ্চিন্তাত পরিছিল লোকজনে সেই সময়তে সম্প্রীতির এক উৎকৃষ্ট নিদর্শন দেখুয়াই আগবাহি আহিছে এই সকল টুপামারি অঞ্চলের মুসলমান যুবক আর ইতিমধ্যেই বিবাহর সমস্ত দায়িত্ব লৈছে মুসলমান সমাজে আর এনেদরে টুপামারিয়ার নগরবেড়া বজারের দোকানে দোকানে চান্দা সংগ্রহ করে আরম্ভ করে চান্দা সংগ্রহের বাবে এনেদরে ওলাই অহা দেখবলে পাওয়া গেছে এই সকল লোক কেবল টকা সংগ্রহেই নহয় হিন্দু যুবতীগুলির বিবাহর বাবে মুসলমান পরিয়াল একাংশ পরিয়ালে চাউল ধানের লগতে বিভিন্ন সা সামগ্রী বিবাহর বাবে যোগান ধরেছে আর 7 ফেব্রুয়ারিত হবলগিয়া বিবাহর যাবতীয় দায়িত্ব পালন করব এই সকল মুসলমান লোকে যি সময়ত একাংশই সমগ্র দেশজুড়ি হিন্দু মুসলমানের মাজত প্রভেদ সৃষ্টি করেছে তেনে সময়তেই এনেবুর ঘটনায় নিশ্চয়কৈ তাৎপর্য বহন করব